নমস্কাৰ বন্ধু বান্ধৱসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিৰ যিসকল কেণ্ডিডেট আছে, বি এ, বি এছ চি, বি কম থাৰ্ড ছেমিষ্টাৰ পঢ়ি আছে, সিহঁতৰ কাৰণে এটা খুবেই গুৰুত্বপূৰ্ণ এইটো ভিডিঅ'ত আলোচনা কৰাব যে সিহঁতৰ কাৰণে কি হৈছে, ফৰ্ম ফিল আপখন অলৰেডি ষ্টাৰ্ট হৈছে, এইটো লাষ্ট ডেট কিমান, এডমিশ্যন ফৰ্ম ফিল আপৰ কিমান টকা কৰিব লাগিব, সবিশেষ এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব। গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইউনিভাৰ্চিটিৰ আপুনি যদি অফিচিয়েল পেজত আহে, তেতিয়াহ'লে তাৰপিছত আহি যদি আপুনি নটিফিকেশ্যন ছিজনত আহিলে ইয়াত কি পাব, এটা 18 তাৰিখে এটা আপডেট হৈছে, নটিফিকেশ্যন ফৰ ফিলিং এক্সামিনেশ্যন ফৰ্ম অফ টি ডি চি থাৰ্ড ছেমিষ্টাৰৰ। ইয়াত যদি আপুনি আহে তাৰপিছত কি কৰিলে, ইয়াত যদি আপোনাৰ ক্লিক কৰে তেতিয়াহ'লে চিম্পুলি কি হ'ব, আপোনাৰ যিটো PDF ইয়াত দেখাব, শ্ব' কৰিব, PDFটো আপুনি চিম্পুলি ইয়াত অ'পেন কৰিব লাগিব। অ'পেন কৰাৰ পিছত ইয়াত কি কি আছে সবিশেষ এইটো আমি আলোচনা কৰোঁ। PDFটো অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত দেখাই পাব যে এইটো 17 তাৰিখে কি কৰা হৈছে, পাব্লিছ হৈছে 17 জানুৱাৰী তাৰিখে। ইয়াত গোটেইখিনি যিখিনি এফিলিয়েট কলেজ আছে বা পাৰ্মিটেড জেনেৰেল ডিগ্ৰী কলেজ আছে গুৱাহাটী ইউনিভাৰ্চিটি, এইখিনিত কি কৰা হৈছে, এইটো পঠোৱা হৈছে প্ৰিঞ্চিপাললৈ, এইটো এক্সামিনেশ্যন ফৰ্ম ফিল আপটো BA, BHC, BCOM থাৰ্ড ছেমিষ্টাৰৰ যিখিনি ৰেগুলাৰ বেটছ আছে 2020ৰ বা এৰিয়াৰ বেটছ আছে, এৰিয়াৰ বেটছখিনি আপোনালোকে ধুনীয়াকৈ চাব। 16, 17, 18 আৰু 19 এৰিয়া বেটছ, আৰু হ'ল ৰেগুলাৰ বেটছ হ'ল 2020ৰ যিটো ৰেগুলাৰ বেটছ আছে, যে এইখিনিৰ কি হৈছে, থাৰ্ড ছেমিষ্টাৰ যিখিনি ফৰ্ম ফিল আপ আছে এইখিনি ফিল আপ কৰিব লাগিব। এতিয়া তাৰপিছত আপুনি যদি চাই ইয়াত কেইতাৰিখৰ পৰা ফৰ্ম ফিল আপ হ'ব, এইটো ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব 18 তাৰিখৰ পৰা, অৰ্থাৎ আজিৰ পৰাই কি হৈছে, ফৰ্ম ফিল আপখন ষ্টাৰ্ট হৈছে 18 জানুৱাৰী 2022ৰ পৰা কি হৈছে, এইটো ষ্টাৰ্ট হৈছে। এইটো কেনেকৈ হ'ব, অনলাইন আৰু অফলাইন দুয়োটা মুঠতে হ'ব। এতিয়া আমি চাই লওঁ কেনেকুৱা ধৰণৰ এইটো প্ৰচেছ হ'ব, যে প্ৰচেছটো হ'ল যে ষ্টুডেণ্টবিলাক যিবিলাক কি হৈছে CBSEৰ যিবিলাক ফেইল বা এবচেণ্ট আছিল ছেশ্যনেল এক্সামছত, সেইখিনি কি কৰিব নালাগে, ফৰ্ম ফিল আপখন এপ্লাই কৰিব নালাগে। যিখিনি আৰু ছেশ্যনেল এক্সামত বহা নাছিল বা যিখিনি ফেইল হৈছিল বা এবচেণ্ট আছিল, তাৰপিছত এইটো লাষ্ট ডেট হ'ব। এইটো লাষ্ট ডেট এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ বা গুৰুত্বপূৰ্ণ, যে এইটো ভিডিঅ'ৰ এটা মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট, এইটো ফৰ্ম ফিল আপৰ লাষ্ট ডেটটো হৈছে, যে ফৰ্ম ফিল আপৰ লাষ্ট ডেট হৈছে 1 জানুৱাৰী। 1 জানুৱাৰীলৈকে আপুনি কি কৰিব পাৰিব, ফৰ্মখন ফিল আপ কৰিব লাগিব। ফৰ্মখন ফিল আপ কৰাৰ পিছত আপুনি কি কৰিব লাগিব, ছাবমিট কৰিব লাগিব কলেজত। কলেজত ছাবমিট কৰাৰ পিছত কলেজে এপ্ৰুভেল কৰিব, এপ্ৰুভেল 5 জানুৱাৰীৰ আগলৈকে কি কৰিব লাগিব, কলেজত এপ্ৰুভেল কৰাব আপোনাক লাগিব। তাৰপিছত ইয়াত যদি আৰু এটা কথা কৈছোঁ, যে এতিয়া কোনখিনি বেটছৰ কি হ'ব, অ'পেনত কি অ'পেন যিখিনি আছিল, অ'পেন মানে আইডলৰ যিখিনি কেণ্ডিডেট আছিল, এইখিনিৰো ছেম তেনেকুৱা প্ৰচেছতে কি কৰিব লাগিব, অফলাইনৰ তেওঁলোকে কি কৰিব লাগিব, ফৰ্মখন ফিল আপ কৰিব লাগিব। এতিয়া ফৰ্মখন কেনেকৈ ফিল আপ কৰে, মই বেলেগ এটা ভিডিঅ'ত আপোনাক অলৰেডি দেখুৱাই দিম, বেলেগ এটা ভিডিঅ' বনাই। তো এতিয়া আহিলোঁ আমাৰ যিবিলাক কলেজ আছে, কলেজবিলাকত কেনেকুৱা ধৰণৰ ফিজ লয়, মই ফিজৰ বিষয়ে যিহেতু কৈছোঁ। ইয়াত যদি আপোনাৰ চাহ বি এ, বি এছ চি, বি কম মেজৰৰ যিখিনি আছে, মেজৰৰ ষ্টুডেণ্টখিনি কি কৰিব লাগিব, 610 টকা এটা ফি পে' কৰিব লাগিব, থাৰ্ড এইটো অনলাইন ফি কৰিব লাগিব। তাৰপিছত যদি আপুনি চাহ বি এ, বি এছ চি, বি কম যিখিনি জেনেৰেল আছে 990 টকা, তাৰপিছত বি এ, বি এছ চি, বি কম মেজৰ বেক বা এবচেণ্ট যিবিলাক আছিল 610 টকা। এইটো আপোনালোকে PDFটো মই ডিছক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা চিধা আপুনি ডাউনলোড কৰিব পাৰিব, ডাউনলোড কৰি আপুনি ধুনীয়াকৈ দেখি চাই ল'ব পাৰিব। এইখিনি ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেমিষ্টাৰৰ কথা ক'লোঁ। তাৰপিছত আপোনাৰ যিহেতু থাৰ্ড ছেমিষ্টাৰৰ কি হয়, থাৰ্ড ছেমিষ্টাৰৰ যদি আপুনি ফিজ ফাইনখিনি চায়, তেতিয়াহ'লে আপোনাক ভৰিব লাগিব 730 টকা এটা দিব লাগিব, যদি আপুনি মেজৰৰ হয়, আৰু যদি জেনেৰেল হয় তেতিয়াহ'লে 610 টকা আপুনি দিব লাগিব। তো আজিৰ ভিডিঅ'টোত এইখিনি আপোনাক এটা কি দিলোঁ, সৰু ইনফৰ্মেশ্যন দিলোঁ। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব, লগতে ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে বেলেগেও এইটো শুনিবলৈ বা চাবলৈ সুযোগ পায়, তেওঁ যাতে পিছপৰি নাথাকে বা এবচেণ্ট পৰি নাযায়। তো আজিৰ ভিডিঅ'টোত এইখিনি এটা আপোনাক ইনফৰ্মেশ্যন দিলোঁ। আৰু আপুনি যদি PDFটো ডাউনলোড কৰিব বিচাৰে, মই ডিছক্ৰিপশ্যনৰ বক্সত লিংকটো দিছোঁ, তাৰ পৰা চিধা গৈ আপুনি PDFটো ডাউনলোড কৰি ধুনীয়াকৈ বুজিব পাৰিব। তো এইখিনিতে এৰিছোঁ, ধন্যবাদ।